আজি আমাৰ লুকুৰে গাঁও পঞ্চায়তৰ এলেকাৰ লাউজান এলেকাত আমাৰ কেইজনমান উদীয়মান যুৱকে আম আদমি পাৰ্টিৰ অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ এওঁলোকে জইন কৰিছে আমাৰ ইয়াতে। আমি তেখেতসকলক স্বাগতম জনাইছোঁ আম আদমি পাৰ্টিলৈ, আৰু লগতে মই এইটো প্ৰতিশ্ৰুতি দিছোঁ যে অনাগত সময়ত আমি সকলোৱে একত্ৰিত হৈ আৰু আমি আগবাঢ়ি যাব যাতে পাৰোঁ আম আদমি পাৰ্টি চিপাজাৰত, গতিকে আমি সেইটোৱে বিচাৰিছোঁ। আৰু আমি চিপাজাৰ সমষ্টিত আম আদমি পাৰ্টিৰ যি অনাগত আমাৰ পঞ্চায়ত ইলেকশ্যন, প্ৰতিটো পঞ্চায়ততে যাতে আমাৰ আম আদমি পাৰ্টিৰ প্ৰতিনিধি আমি থিয় কৰাব পাৰোঁ তাৰ কাৰণে আমি আগবাঢ়িছোঁ। আৰু লগতে পঞ্চায়ত ইলেকশ্যনৰ পিছতেই যিহেতু 2026ত আমাৰ বিধানসভা ইলেকশ্যন আহি আছে, তাৰ কাৰণে আমি প্ৰিপাৰেশ্যন অলৰেডি আৰম্ভ কৰি দিছোঁ। আৰু আজি আমাৰ ইয়াতে বিভিন্ন ধৰণৰ বিজেপি আৰু কংগ্ৰেছ দুয়োটা দলৰ পৰা আজি ইয়াত যোগদান কৰিছে, গতিকে অনাগত সময়ত আহি থকা দিনবোৰত আমি আশা কৰিম বিভিন্ন দল সংগঠনৰ যিবিলাক উদীয়মান যুৱক, যিসকল যুৱকৰ লগতে যিসকলে আমাৰ লগত সংযুক্ত হ'ব বিচাৰিছে তেওঁলোকে নিশ্চয় আমাৰ লগত সংযুক্ত হ'ব। আৰু আমি আমাৰ সমষ্টিৰ উন্নয়ন বিচাৰিছোঁ, গতিকে আমাৰ যি মিছন ভিজন সেয়াৰ আগত ৰাখি আমি আগবাঢ়িছোঁ। আশা কৰিছোঁ আমাক সকলোৱে সহায় সহযোগ কৰিব। তেওঁলোকে কি যিসকলে যোগদান কৰিলে কিহৰ কাৰণে, মই সেইটো ক'ব গ'লে এতিয়া ক'ব লাগিব, যিহেতু আম আদমি পাৰ্টি এনেকুৱা এটা দল যিটো দলেই এনেকুৱা এটা কাম কৰিছে যিটো কোনো ধৰণৰ ৰাজনৈতিক দলে আজিলৈকে ভাৰতবৰ্ষত কৰিব পৰা নাই, ভাৰতবৰ্ষৰ ইতিহাসত কৰিব পৰা নাই। সেয়া লাগিলে স্বাস্থ্যই হওক, আজি ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ ভাৰতবৰ্ষত সকলোতকৈ বেছি ৰাজ্যত তেওঁলোকৰ চৰকাৰ আছে। তেওঁলোকক যদি আজি এখন যদি ভাল স্কুল দেখুৱাব দিওঁ তেনেহ'লে তেওঁলোকে দেখাব নোৱাৰিব। হয়তো তেওঁলোকে যেনেকৈ আগতে দেখুৱাইছিলে, তেওঁলোকে তম্বু টানি পেলাই ভিতৰত আৰ্টিফিচিয়েল তেওঁলোকে দেখাইছিলে, তেনেকৈ দেখুৱাব লাগিব। কিন্তু আম আদমি পাৰ্টি এনেকুৱা এটা দল যিটো দলে আচলতে বাস্তৱত তেওঁলোকে কাম কৰিছে, শিক্ষাৰ ক্ষেত্ৰত কাম কৰিছে, স্বাস্থ্যৰ ক্ষেত্ৰত কাম কৰিছে, বিজুলীৰ ক্ষেত্ৰত কাম কৰিছে, গতিকে এইবিলাকৰ প্ৰতি আকৃষ্ট হৈয়ে আমাৰ যি মৌলিক অধিকাৰ আমি বহুত, আমাক একো নালাগে, আমাৰ যিখিনি উদীয়মান বা আমাৰ মই যুৱক হিচাপে উদীয়মান যুৱক হিচাপে মই ক'ব বিচাৰিছোঁ, আমি চৰকাৰৰ ফালৰ পৰা আমাক আমি বহুত বস্তু বিচৰা নাই। আমি বিচাৰিছোঁ যাতে আমাৰ ঘৰত বা আমাৰ ল'ৰা ছোৱালীবিলাক যেতিয়া আহে বা তেওঁলোকৰ যাতে শিক্ষা তেওঁলোকে পাব পাৰে, যাতে এক ভাৰত এক শিক্ষা হয়। কোনোবা প্ৰাইভেট স্কুলত পঢ়িব যাৰ টকা আছে, কোনে তোনে প্ৰাইভেট স্কুলত কৰিব যাৰ টকা নাই, তেওঁলোকে দুখীয়া স্কুলত মানে চৰকাৰী স্কুলত পঢ়িব, ভেঞ্চাৰ স্কুলত পঢ়িব, সেয়া আমি বিচৰা নাই। আমি বিচাৰিছোঁ সকলোৱে যাতে একত্ৰিতৰে এটা এটা এটাই শিক্ষা লাভ কৰে, সেইটোৱে আমি বিচাৰিছোঁ। স্বাস্থ্যৰ ক্ষেত্ৰতো সেই যাৰ টকা আছে তেওঁলোকে ভাল স্বাস্থ্য শিক্ষা লাভ কৰিব, স্বাস্থ্য তেওঁলোকে মেডিকেল সেৱা লাভ কৰিব, যাৰ টকা নাই তেওঁলোকে লাইন পাতিব দিব লাগিব বা তেওঁলোকৰ মৃত্যুবৰণ হ'ব, গতিকে আমি সেয়া বিচৰা নাই। আমি বিচাৰিছোঁ চেঞ্জ বিচাৰিছোঁ। আমি আমাৰ আজি চিপাজাৰ আমাৰ দুখ সেইটো, আমাৰ এইটোৱে দুখ যে আমাৰ চিপাজাৰ এলেকাত গাঁৱলীয়া অঞ্চলত যদি আমি কথা কওঁ, আমাৰ লগাৰ সময়ত বা আমাৰ যদি যেতিয়া আমাক এম্বুলেঞ্চ এখনো লাগে তেনেহ'লে আমাৰ সেই এম্বুলেঞ্চখনো আজি আমি নাপাওঁ, গতিকে আমাৰ সমষ্টিবাসীৰ আমাৰ সেয়া বৰ কাৰণে দুখ। গতিকে আৰু এটা কথা কৈ দিওঁ, আমাৰ যি যুৱকসকল, এই যুৱকসকল আজিকালি গোটেইবিলাক শিক্ষিত যুৱক, আৰু তেওঁলোক আজিলৈকে যি নিবনুৱা সমস্যা বৃদ্ধি পাইছে যিটো হাৰত, আজি 23 লাখ প্লাছ আমাৰ অসমত যুৱক আছে যি আমাৰ নিবনুৱা, গতিকে গোটেই এই যে আমাৰ অনা এই যে যোৱা আমাৰ ফোৰ্থ গ্ৰেডৰ তেওঁলোকে দিলে, তাত চাকৰি আছিলে অনলি 5,300 নিয়াৰ এবাউট আছিলে, তাত এপ্লাই কৰিছে 13 লাখ ল'ৰা ছোৱালীয়ে। তো আপোনালোকে ভাবক আমাৰ অসমৰ যি নিবনুৱা সমস্যা কিমান হাৰত বৃদ্ধি পাইছে, কি ভয়ানক হাৰত বৃদ্ধি পাইছে, গতিকে আমি এইবিলাক ভাবিব লাগিব। আৰু আমাৰ অসমত এইবিলাক ল'ৰা ছোৱালীয়ে গৈ পেলাই যদি হায়দৰাবাদ বেংগলোৰত গৈ পেলাই ছিকিউৰিটি গাৰ্ড কৰিব নালাগে, বা BA MA পাছ কৰা ল'ৰাবিলাকে গৈ পেলাই তাতে যদি কোনো চৰকাৰী তেওঁলোকে যদি তাত কোনো ধৰণৰ কোম্পানীৰ কৰ্মচাৰী হ'ব নালাগে, সেয়া আমি বিচাৰিছোঁ। আমি বিচাৰিছোঁ আমাৰ ল'ৰা ছোৱালীক অসমতেই তেওঁলোকে সংস্থাপন দিয়ক, সেইটো আমি বিচাৰিছোঁ। নাই, সঁচাকৈয়ে খুব ভাল লাগিছে, চিপাজাৰ এতিয়া জনতা জাগিছে, চিপাজাৰ বুলিয়েই নহয় সমগ্ৰ অসমৰ জনতা এতিয়া জাগি উঠিছে, কাৰণ দেশত বহুত অন্যায় অৰাজকতা চলি আছে। গতিকে মানুহে আৰু শিক্ষিত যুৱক যুৱতীসকলে এতিয়া আৰু তেওঁলোকৰ যিখিনি শিক্ষা সেই শিক্ষাখিনি আৰু কোনো এখন শোষণকাৰী চৰকাৰৰ মানে তলত বন্ধকত থ'ব নিবিচাৰে, এতিয়া ন্যায় প্ৰতিষ্ঠা হ'ব লাগে, সেইকাৰণে সকলো ৰাইজ ওলাই আহিছে। আজি চিপাজাৰ সমষ্টিৰ আজি লোকৰায় পঞ্চায়তত আজি যথেষ্টখিনি মানুহ আম আদমি পাৰ্টিত জইন কৰিছে, এইটো এটা শুভ লক্ষণ। ৰাইজে এটা ন্যায় প্ৰতিষ্ঠাৰ দিশত আগবাঢ়িছে, নিশ্চয় মানে শান্তি সম্প্ৰীতি আৰু এটা সত্য প্ৰতিষ্ঠাৰ দিশত
আজি তেওঁলোকে আম আদমি পাৰ্টিত জইন কৰিছে। অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ বিষয়ে ক'ব নালাগে, সমগ্ৰ ভাৰতবৰ্ষৰ লগতে বিদেশৰ মানুহেই জানে তেখেতে ভাৰতত দিল্লীত কেনেকুৱা কাম কৰি আছে। গতিকে ন্যায় প্ৰতিষ্ঠাৰ ক্ষেত্ৰত ভাৰতত এটাই দল আছে, সেইটো হৈছে আম আদমি পাৰ্টি, আৰু সেই পাৰ্টিৰ প্ৰতি সকলো আকৃষ্ট হৈছে। আৰু এই যে মিছলীয়া চৰকাৰ, মিছলীয়া প্ৰলোভনৰ ৰাজনীতি আৰু বৰ বিশেষ দিন নচলে, ইয়াৰ পৰা মানুহ পৰিত্ৰাণ বিচাৰিছে। আৰু সেয়ে আজি এটা উদাহৰণ, জ্বলন্ত উদাহৰণ, আজি চিপাজাৰ সমষ্টিত লাউজানত লোকৰাই পঞ্চায়তত আজি যিমান সংখ্যক মানুহে দলে বলে আহি যোগদান কৰিছে, এইটো আমাৰ কাৰণে এটা শুভ লক্ষণ।